Good morning everyone. আশা কৰোঁ সকলো ভালে আছে। তো আজি ডেইলি ভ্লগটো ষ্টাৰ্ট কৰিছোঁ। আজি ৰাতিপুৱাই একো নবনালোঁ আৰু তিনিটাই ভাতনো কিমান খাব, ৰুটি খাইও আমনি লাগিছে, ভাত খাইও আমনি লাগিছে। এতিয়া ঠাণ্ডা দিন, মগু বুট তেনেকৈও খাব নোৱাৰি, চৰ্দি হ'ব। সেইকাৰণে ৰাতিপুৱাই ব্ৰেড বাটাৰ আনিলে আৰু আমাৰ ওচৰতে দোকান আছে, তাৰ পৰাই আনিলে আৰু সেইকাৰণে আজি আৰু ইয়াকে খাওঁ। সদায় একেখিনি বস্তু খাবলৈ ভাল নালাগে। আৰু এতিয়া ৰাতিপুৱাই ঠাণ্ডা দিনত কেঁচা বস্তু খাব নোৱাৰি, পূৰা গেছ হ'ব আৰু ঠাণ্ডা সোমাই যাব। ইয়াত ঠাণ্ডা পৰিছে যে, ঠাণ্ডাটো অকণ বেছি ইয়াত আমাৰ তাতকৈ, সেইকাৰণে কেঁচা বস্তু এতিয়া পূৰা এভইড কৰিছোঁ। ইয়াত ঠাণ্ডা পৰিছে যে, ঠাণ্ডাটো অকণ বেছি ইয়াত আমাৰ তাতকৈ, সেইকাৰণে কেঁচা বস্তু এতিয়া পূৰা এভইড কৰিছোঁ। অকল দুপৰীয়া চালাডহে খাওঁ। বাবাই বহুত ভাল পায় ব্ৰেড বাটাৰ। ব্ৰেড হ'লে বাটাৰ আনিবই। আৰু লাল চাহ, মইতো চাহ নাখাওঁৱেই, কিন্তু কালি খাইছোঁ, আজিও খাইছোঁ। ব্ৰেড বাটাৰ খালোঁ। তো মই এতিয়া কাপোৰৰ কাম কৰি আছোঁ। হাজবেণ্ড গ'ল ডিউটি, তো মই এতিয়া মোৰ ঠাণ্ডা লাগিছে, ইয়াত বহুত ঠাণ্ডা পৰিছে। মই এতিয়া গৰম কাপোৰ পিন্ধি বহি আছোঁ আৰু মোৰ কাপোৰৰ কাম চলি আছে। আজি মেখেলাখন কম, চাদৰখন উলিয়াবলৈ মোৰ টাৰ্গেট থাকে। মই ৰাতিপুৱাৰ পৰা বহোঁ, জাষ্ট বাথৰুম যাওঁ আৰু পানী বটল মোৰ লগতে ৰাখোঁ আৰু জাষ্ট আধা ঘণ্টাৰ ভিতৰত লৰালৰিকৈ খানা বনাই একদম হাজবেণ্ড অহালৈকে বহোঁ আৰু সন্ধিয়া মই তুলসী ভেটিটো আছে যে দেখুৱাইছোঁ, তাতে মই চাকি জ্বলাওঁ। তো মই নেক্সট চাদৰখন কৰিম। আৰু আপুনি এটা কথা মনত ৰাখিব, সদায় আপুনি টাৰ্গেট ৰাখিব, আজি মই ইমানটা ফুল কৰিমেই, মই আজি এটা ফুল কৰিমেই বা আজি মই দুটা ফুল কৰিমেই। পূৰা টাৰ্গেটটো ফিল আপ কৰিবলৈ চাব, নহ'লে আপোনাৰ একদম নুগুচায়। কাৰণ মই এটা ফুলত 2 দিন বা তেনেকুৱা লাগি যায়, কিন্তু সেইটো হিচাপত কি হয়, মই জাষ্ট এনেই কাপোৰ চখ কৰি থকা হয়। তেনেকৈ হ'লে জাষ্ট এনেই কৰি আছোঁ, তেনেকুৱা টাইপৰ হৈ গৈছে। আগতে জব কৰিছিলোঁ, তাৰ লগতে কাপোৰযোৰ তেনেকৈ কৰি আছিলোঁ, এক্সট্ৰা এটা ইনকাম আহি আছিলে। কিন্তু এতিয়া বৰ্তমান মোৰ জব নাই, তো মই এইটো বিজনেছেই মোৰ আছে বৰ্তমান। একদম ক্লিন ৰাখিব, তেতিয়াহে প্ৰফেচনেলিটিটো আহে। হেণ্ড এম্ব্ৰইডাৰীটো আজিকালি প্ৰায় চবেই কৰে, নহয়নে বাৰু? ইউটিউবতে শিকিব পাৰি। যাৰ ধৈৰ্য আছে তেখেতসকলেতো, ধৈৰ্য আছে বুলি নহয়, যাৰ চখ আছে তেখেতসকলে নিজলৈ হ'লেও ট্ৰাই কৰে। কিন্তু বনাবতো সকলোৱে পাৰে, কিন্তু মানে বনাই পেলাই বেচাটো এটা বহুত ৰিস্কৰ কথা। কাৰণ এযোৰ বেলেগৰ কাপোৰ লৈ পেলাই কৰি দিওঁতে মই যিমান পাৰোঁ চাফ চিকুণকৈ ক্লিনকৈ কৰিবলৈ ট্ৰাই কৰোঁ। এই কাপোৰযোৰ অৰ্ডাৰ আছিল তেজপুৰৰ পৰা, তো অন্নপ্ৰাশন এটা আছে, তাৰ কাৰণে মই এইযোৰ কাপোৰ বনাই আছোঁ। বাজিছে 1টা, মই ভাতৰ যোগাৰ কৰি আছোঁ লৰালৰিকৈ। 1টা বাজিলে। তো আজি ব্ৰেড বাটাৰে খোৱা হৈছিলে যে, তো হাজবেণ্ড চাগে আজি জল্দি আহিব, তো মই লৰালৰিকৈ বনাই মোৰ দালি হৈয়ে গ'ল। মই এতিয়া ধনিয়া দি দিছোঁ, উতল আহিলে আৰু বন্ধ কৰি থওঁ। আজি তেনেকৈ পিঠা বনাই নাথাকোঁ আৰু। এতিয়া কাষতে মই অমিতাখিনি বইল কৰি দিছোঁ। 2টা গেছ ইউজ কৰি বনালে টপাটপ হয়। বাজিছে 1:30, হাজবেণ্ডে ফোন কৰিছে ভোক লাগিছে বোলে, তো মই জল্দিলৈকে খানা বনাই হৈ গ'ল। এতিয়া মই পাপৰ ফ্ৰাই কৰি ল'ম। মই বেছি বনোৱা নাই, দালি বনালোঁ, ভাত বনালোঁ আৰু অমিতা যে আনিছিলোঁ, অমিতাৰ তেনেকৈ থুপথুপীয়া তৰকাৰী এটা বনালোঁ আৰু চালাড বনালোঁ। এতিয়া পাপৰ ফ্ৰাই কৰোঁ। আছে 10টা, তো মই লৰালৰিকৈ ৰুটি বনাই ল'লোঁ আৰু হাজবেণ্ডে আজি মোক হেল্প কৰি দিলে। এয়া ৰুটি বনালোঁ আৰু তাৰ লগত আৰু এয়া কাবুলী বুটৰ ঘুগুনি আৰু দালিয়া খাই খাই আমনি লাগিছে, সেইকাৰণে আজি ৰুটি আৰু কাবুলী বুটৰ ঘুগুনি বনালোঁ। চৰ্দিও লাগি আছে অকণমান, ভাল লাগিব। তাৰ চৰ্দি নুগুচে। ই অফিচত গৈ ঠাণ্ডা পানী খাই দিয়ে, মই ইয়াত গৰম পানী খুৱাই থাকোঁ, অফিচত গৈ ঠাণ্ডা পানী খায়।
যোনসকলে মোৰ ভিডিঅ' ডেইলি চাই তেখেতসকলেতো গম পায়েই মই হেণ্ড এম্ব্ৰইডাৰী কাপোৰ কৰোঁ। মোৰ ইনষ্টা পেজটো হৈছে ডি ৰশ্মি ফেঞ্চি ৱৰ্ক বুলি, তো তাত গৈ মোক DM কৰিব পাৰিব। আজি ব্লগটো ইমানতে সমাপ্ত কৰিছোঁ। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ। আমাৰ চেনেললৈ যদি আপুনি নতুন আহিছে তেন্তে ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা ন'টিফিকেশ্যন বেলটো টিপি দিব, আৰু নতুন ভিডিঅ' আহিলে আপোনালোকে ন'টিফিকেশ্যন পাই থাকিব। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ, আৰু কমেণ্ট এটা কৰি থৈ যাব।